mind with these images, yeah. And it's the way that you look at me makes me feel like I can't breathe. It ain't right. Welcome back to my channel. Aji mo apunalukolo loya hisu hat sila ekebare easy embroidery video bohute easy hoy apnake kom khomor bitore e kapurjur banabo paribo mo agote mo channelot embroidery ribbon embroidery ezu kapur disilu aro bohute he kapurjur bhal paisile aro video tu aquali loisile he dore etu video aquali lobo boli akha korilu aro kom khomor bitote banabo pari apnake sampurna sau tetia kom pabo mo kapurjur kenekoi banalu aro eya mo white color dohiputisu sadokhonot aro ekebare simple ke rakhisu apnake heavy ke দিব পারে গুতি সাদখনতে ফুলটো দিব পারে আর এখন আছে মেখেলাখন মেখেলাখন তোমা সিম্পল কে রাখিছো তেতিয়া হলে বলো ভিডিওটো মাজলে আগবাহু কেনে কই বনালো তার আগতে চ্যানেলটো যদি আপোনাকে সাবস্ক্রাইব করা নাই জি হকলে আজি চাই আছে আর এতিয়ালকে সাবস্ক্রাইব করা নাই চ্যানেলটো প্লিজ সাবস্ক্রাইব করি দিব লগতে থকা বেল আইকনটো দবাবলে না পাহৰিব আর হেখত কমেন্ট লাইক করিব আর শেয়ার করি দিবছো বন্ধু বৰ্গৰ সকলোৰে লগত শেয়ার করি দিব ফেমিলি লগত তেতিয়া জি হকলে হিকিব বিচাৰি আছে হে হকলৰ বাবে সুবিধা হ'ব তেতিয়া হলে বলো আজি ভিডিওটো মাজলে আগবাহু এতিয়া আমাক এখন লাগিব কেছি কেছি লাগিব এখন আৰু এংকৰ হয় এংকৰ থেত আৰু এংকৰ এটো আপোনাকে মই ইয়ে তিনটা কালৰ ব্যৱহাৰ কৰিছো আপোনাকে যিকোনো কালৰ ব্যৱহাৰ কৰিব পাৰে এইদৰে বলৰ নিচিনা হৈ থাকে এই বলৰ নিচিনা এংকৰ থেতটো লব আৰু এখিনি হৈছে নেছা নেছা নিচিনা হোৱাখিনি সৰু সৰু দেখিছেনে মই এখিনি মানে পাতৰ কাৰণে ব্যৱহাৰ কৰিছো যিটো গছৰ ডালিটো মানে ফুলপাহৰ ডালিটো কাৰণে মই এই গ্ৰীণ কালৰটো ব্যৱহাৰ কৰিছো আৰু ফুলকিপাহৰ কাৰণে মই বল কিটা ব্যৱহাৰ কৰিছো আৰু এটা বেজি লাগিব আৰু এটা ফ্ৰেম লাগিব এখিনি বস্তু আমাৰ প্ৰয়োজন হ'ব ফুলপাহ বনাবলে এতিয়া এটা মই ফুলপাহ হাকি ললো এইদৰে এতিয়া আকাৰ পিছত মই গ্ৰীণ কালৰ যিটো মানে ফুলৰ গছৰ ডালিটো সেইটো মই বনাই লম আৰু ইয়াৰ কিছেনে মই গছৰ ডালিটো বনাবলৈ গ্ৰীণ কালৰ ফুটাটো ব্যৱহাৰ কৰিছো আৰু এইদৰে বেজিটো সুমুৱাই দিছো আৰু ইয়াৰ বেজিটো তলৰ দি দেখিছেনে বেজিটো তলৰ দি এইদৰে সুমুৱাই দিব আৰু এতিয়া টানি দিলেই হ'ল আপোনালোকে ভিডিঅটো যেনেদৰে কৰিছো তেনেদৰে কৰিলে হৈ যাব আৰু এইদৰে টানি দিলে গছৰ এটা সৰু ডালি হৈ যায় মানে এতিয়া এডাল হৈ গ'ল দেখিছেনে এতিয়া মই এতিয়া অকণমান ওপৰত দিম ওপৰত দি বেজিটো এইদৰে সুমুৱাই দিব আকৌ সুমুৱাই দি একেধৰণে বেজিটো তলৰ দি সূতাডাল আকৌ টানি আনিব এইদৰে চাওক আকৌ হৈ গৈছে ইয়াৰ দেখিছেনে আৰু এইদৰে মই গোটেইখিনি বনাই ল'ম এইদৰে দেখিছেনে যিখিনি দালি মই আঁকা আছে সেইখিনি মই গ্ৰীণ কালাৰ সূতা দি এয়া বনাই ল'লোঁ আৰু এতিয়া মই ফুলপাহ বনাবলৈ গৈ আছোঁ ফুলপাহ বনাবৰ বাবে মই ৰেড কালাৰটো লৈছোঁ আৰু ইয়াত দুডা দুদলীয়া কৰি লৈছোঁ এতিয়া একেবাৰে মূৰত মানে ফুলপাহ যিটো আঁকি থৈছিলোঁ তাৰ ওপৰৰ অংশটোত দি মই এইদৰে উলিয়াই আনিছোঁ ওপৰফালে আৰু এতিয়া মই ইয়াৰ পাঁচটামান পাক লগাম বেজিটো ওপৰত দি আৰু পাঁচটামান পাক লগাই এতিয়া একেবাৰে যিটো ছাইডেদি উলিয়াই আনিছিলোঁ সূতাডাল সেইখিনি একে লগতে আকৌ বেজিটো মই এইদৰে সুমুৱাই দিম সুমুৱাই দি তললৈ এইদৰে টানি দিলে সৰুকৈ এটা ফুলৰ নিচিনা হৈ যায় চাবচোন এইদৰে এইটো বুলিয়ন নট বুলিও কয় এইদৰে হৈ গ'ল আৰু এতিয়া গোটেই ফুলপাহ মই চাইডে চাইডে বনাই ল'ম
এতিয়া সাইডখিনি বনাই হৈ গ'ল লিখিছেনে এতিয়া মই মাজখিনি বনাম আৰু মাজখিনি কেনেকৈ বনাইছো একে ধৰণে এৰৰে বেজিটো উলিয়াই দিব আকৌ বেজিটো ওপৰত পাককিতা মাৰি আকৌ হুমুৱাই দিলেই হ'ল এৰৰে কৰি যাব আৰু গুটি ফুলপাহ মই এৰৰে বনাই লম একেবাৰে ইজি নহয়নে বাৰু একে কম সময়ৰ ভিতৰতে বনাব পাৰি আৰু দেখিবলৈ ধুনিয়া লাগে আৰু আমি ফুলপাহ বনাই হৈ গৈছে আমাৰ ৰেড কালৰ ফুলপাহ বনাইছো এইদৰে হোৱাইট কালৰ yellow কালৰ গুটিকি পা তেনেকে বনাই লম আৰু একেবাৰে ইজি সিলা আপোনাক মাজলৈ লৈ আহিলো কম সময়ৰ ভিতৰতে ফুলপাহ বনাব পাৰি আৰু আপোনাকে ভিডিওটো নিশ্চয় ভাল পাইছে আপোনাকেও বনাব পাৰিব এইদৰে আপোনাকৰ কাৰণে সহজ সিলাই ভুল লৈ আহিব চেষ্টা কৰিছো বেছি টানো নহয় আপোনাকেও বনাব তেতিয়া হলে আজি ভিডিওটো মই ইমানতে সমাপ্ত কৰিছো আকৌ আহিম নতুন এটা ভিডিওৰ সৈতে তেতিয়া লৈকে বাই বাই